শ্ৰদ্ধাৰ অসমবাসী ৰাইজ নমস্কাৰ গ্ৰহণ কৰিব। আপোনাসবে সকলোৱে জানে যে বৰ্তমান আমাৰ মাতৃভূমি অসম ভয়াৱহ বানৰ কবলত। সহস্ৰজনৰ আজি ঘৰ বাৰী বানত নিঃশেষ হৈ গ'ল। আমাৰ বাই ভনী আই মাতৃসকলে কুলাৰ সন্তান হাতত লৈ বাসস্থানৰ পৰিৱৰ্তে ৰাজালি তথা মাথাউৰিত দিন কটাবলগীয়া হৈছে। এমুঠি আহাৰ এটুপি খোৱা পানীৰ অভাৱত হাহাকাৰ কৰিবলগীয়া হৈছে। অৱশ্যে বহুজনে এই দুৰ্যোগৰ সময়ত তেখেতলোকলৈ সাধ্য অনুসৰি সহায়ৰ হাত আগবঢ়াইছে। আহক ৰাইজ, আমিও আমাৰ সাধ্য অনুসৰি তেখেতসকলৰ দুখৰ সময়ত সমভাগী হৈ আপুনি আৰু মই সহস্ৰজনে যি পাৰোঁ সহায়ৰ হাত উজান দিওঁ। নমস্কাৰ, তিনিচুকীয়া ইউটিউব ইউনিয়নৰ হৈ মই সমীৰ চেতিয়া। আপোনালোকে যিসকলে সহায় কৰিব বিচাৰে মই তলত দিয়া নাম্বাৰত যোগাযোগ কৰিব। আপোনালোকে নিশ্চয় সহায় কৰিব যিসকলে বেলেগৰ দুখ বুজি পায়। আমি অকলে কোনেও সহায় কৰিব নোৱাৰোঁ, কিন্তু সকলোৱে লগ হৈ কৰিলে নোৱাৰা কোনো কাৰণ নাই। আৰু এই ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰিব। আমি 21 জুলাইৰ পৰা এই কাৰ্যসূচী হাতত লৈছোঁ, গতিকে আপোনালোকে যিমান পাৰে সহায় কৰিব বুলি আশা ৰাখিলোঁ।